Hello students, আজি reasoning classৰ lesson number 10 হয়। ইয়াতে question number 43 পৰা 47 লৈ কভাৰ হ'ব আৰু বাকি 42 লৈ আগৰ ভিডিও বিলাকত কভাৰ কৰিছো আৰু lesson number 1 ত গোটেই strategy টো মই কৈ দিছো কি কেনেকৈ এইটো নাম্বাৰ এনালজিৰ ওপৰত লৈ আহিছো। ৰিজনিংৰ টপিকটো বহুত বেছি ফাষ্ট হয় মানে সাবজেক্টটো। বাকি টপিক বিলাক আৰু পিছত কভাৰ হ'ব। যিমান পাৰো মই কেনেকৈ এক্সামত এপ্ৰোচ কৰিলে ভাল হয়, কেনেকৈ বস্তুবিলাক কৰিলে অলপ সুবিধা হয়, চাব লাগে অপচন কেনেকৈ এলিমিনেট কৰিব লাগে, সেইবিলাক বিষয়ে বেছিকৈ আলোচনা কৰাত মই গুৰুত্ব দিছো। বাকি যিমানে কোৱেশ্চন প্ৰেক্টিস কৰা যাব সিমানে লজিক বিলাক ডেভেলপ হ'ব। এতিয়া মই 43 পৰা ষ্টাৰ্ট কৰিছো। কোৱেশ্চন নম্বৰ 43 কি দিয়া আছে 3 13 18 29 39 আৰু 44। ইয়াতে নাম্বাৰ বিলাকৰ মাজত বহুত বেছি ডিফাৰেন্স নাই। বহুত বেছি ডিফাৰেন্স নাথাকিলে মই কি কৈছিলো আমি এডিশন বা সাবট্ৰেকশনৰ হেল্প লম, যোগ বা বিয়োগৰ হেল্প লম। এতিয়া 3 13 18 29 39 44 এই নাম্বাৰ কেইটা চালে কি দেখা পাইছো ইয়াৰ মাজত ডিফাৰেন্স বেছি নাই আৰু অপচন বিলাকতো তেনেকুৱা নাম্বাৰেই দিছে। গতিকে এতিয়া আমি ইয়াতে প্ৰথমতে ডিফাৰেন্স বা এডিশনত চাব পাৰো। যদি ইয়াৰ পৰা এনেকে চাও 3 পৰা 13 হতে কিমান বাঢ়িছে 10 আৰু 13 পৰা 8 হতে কিমান বাঢ়িছে +5 আৰু 29 পৰা 39 হতে কিমান বাঢ়িছে 10 39 পৰা 44 +5। তাৰ মানে এইটো ওলাই আছে ডাইৰেক্ট +10 +5 হৈ আছে। আৰু যদি ডিফাৰেন্সত চালু হয় উল্টাকে চালে কি চালু হয় তেতিয়া উল্টাকে চালিলে 13 - 3 মাজত ডিফাৰেন্স কি হৈছে 10 18 - 3 মাজত ডিফাৰেন্স কিমান হৈছে 5। তো আমি এইটো - এইটো 5 ক'ব পাৰো বা এইটো লগত এইটো +5 কৰোতে 18 পাইছো হেনেকেও চাব পাৰো। এতিয়া ফাইনালি লজিকটো পাই গলো। তো লজিক কি দিয়া আছে এ বি সি যদি তিনিটা নাম্বাৰ দিয়া আছে এৰ পৰা বি +10 হৈছে আৰু বিৰ পৰা সি +5 হৈছে। এতিয়া এইটো লজিকত অপচন বিলাকৰ পৰা চালে আমি প্ৰথমতে +10ৰ অপচন কেইটাই চাও। 25ৰ পৰা 30 হলে +5 হৈছে আৰু এইটো চাবই নালাগে সেকেন্ডটো, তাৰ মানে অপচন এ টো নহব। ঠিক আছে, ঠিক তেনেকে 26ৰ পৰা 30 হতে কিমান হৈছে +4। তো আমাকটো +10 লাগে ন, এইটো নাবাৰো। এতিয়া এইবিলাক চোৱাৰ দৰকাৰে নাই, সেকেন্ডৰ চোৱাৰ দৰকাৰ নাই। 17ৰ পৰা 27 হৈছে মানে কিমান হৈছে +10 হৈছে, এইটো হ'ব পাৰে। 16ৰ পৰা 26 ইয়াতো 10 হৈছে, এই দুটাৰ পৰা কিবা এটা হ'ব, খালি এতিয়া সেকেন্ডটো চাব লাগিব। 26ৰ লগত 5 কৰিলে কিমান হৈছে 31, তাৰ মানে অপচন ডি টোত হৈ আছে আৰু এতিয়া হলে আৰু অপচন সি টো চাব নালাগে, তথাপি কৰি চালে এইটো +5 কৰিলে কিমান হ'ব 32 আহিব লাগিছিল, ইয়াতে 42 আছে, তাৰ মানে অপচন সি নহব। তো ফাইনালি আমাৰ অপচন ডি টোৱে কাৰেক্ট হ'ব। ঠিক আছে, ফাইনালি অপচন ডি ইজ দা কাৰেক্ট এনসাৰ হ'ব। নেক্সট কুৱেশ্চন নম্বৰ 44। এতিয়ালৈ মই যিমান কেইটা ভিডিও কভাৰ কৰিছো সবতে বাৰে বাৰে ৰিপিট কৰিছো কি যে স্কয়াৰ কিউব নাম্বাৰৰ বহুত বেছি মানে দৰকাৰ হয়। 1ৰ পৰা 20 কিউব আৰু 1ৰ পৰা এটলিষ্ট 30 স্কয়াৰ হলৈ মনত থাকিব লাগে। ঠিক আছে, এতিয়া থাকিলে কি হয় নাম্বাৰ বিলাক দেখা পোৱাৰ লগে লগে চিনি পায়, আগতেও মই কৈছো। এতিয়া ইয়াতে নাম্বাৰ বিলাক কি আছে 15ৰ পৰা 125 হৈছে, 36ৰ পৰা 1728 আৰু 27ৰ পৰা কিমান হ'ব সুধিছে ফাৰ্ষ্ট থিং। সেকেন্ডত কি হয় এই 125 728 এইকেইটা নাম্বাৰ দেখাৰ লগে লগে মাইণ্ডত আহিব লাগিছিলে এইটো 5ৰ কিউব হয় 125 আৰু 1728 কি হয় 12ৰ কিউব হয়। তাৰ মানে এই নাম্বাৰ কেইটাটো কিউব নাম্বাৰ হয়, কিন্তু কৰ পৰা আহিছে 12ৰে কিউব হৈছে, 12 টো কৰ পৰা আহিছে এইটো চাব লাগিব। ফাৰ্ষ্ট এক্সাম্পলটো মই লৈ দেখাইছো। ফাৰ্ষ্ট এক্সাম্পলত কি দিয়া আছে 15ৰ পৰা 125 হৈছে, এইটো 125 টো 5 কিউব। এই 5 টো কৰ পৰা আহিছে 15ক আমি 3 ৰে ডিভাইড কৰোতে 5 পাই আছো। তাৰ মানে গিভেন নাম্বাৰটোক 3 ৰে ডিভাইড কৰি যি পাম তাক কিউব কৰিলে কুৱেশ্চন মাৰ্কটো পাই আছো, সেইটো ইয়াতে ভ্যালিড হয় না নহয় চাব লাগিব। 36 আছে, 36ক আমি 3 ৰে ডিভাইড কৰিম, কৰাৰ লগে কিমান হ'ব 12 আৰু 12ক কিউব কৰোতে 1728 পাই আছো। তাৰ মানে আমি লজিকটো কনফাৰ্ম কৰিলো হ'ব। এতিয়া মই লজিকটো লিখি দিছো। লজিকটো যদি গিভেন নাম্বাৰটো n হয় nক কি কৰিছো আমি n ডিভাইডেড বাই 3 কৰিছো, তাৰ পাছত ইয়াক আমি কিউব কৰোতে কুৱেশ্চন মাৰ্কটো পাই আছো। ফাইনাল লজিকটো মই আকৌ ইয়াতো হাইলাইট কৰি দিছো হ'ব। তো এতিয়া আমি অপচনত পুট কৰি চালে 27 দিয়া আছে, অপচন নহয় কুৱেশ্চনৰ পৰা 27ৰ পৰা কিমান দিছে 27ক 3 ৰে ডিভাইড কৰিলে কিমান পাম 9 আৰু 9ক কি কৰিলে কিউব কৰিলে 729 পাম। ক'ত আছে অপচন এ, তাৰ মানে অপচন এ ইজ দা কাৰেক্ট এনসাৰ আৰু বাকি কেইটা চোৱাৰ প্ৰয়োজন নাই। ঠিক আছে, কুৱেশ্চন নম্বৰ 45। 11ৰ পৰা 31 হৈছে, 14ৰ পৰা 40 হৈছে, কিমানৰ পৰা 25 হ'ব। ইয়াতো একে 11ৰ পৰা 31 হৈছে, এইটো দেখা দেখি 11 * 3 কৰিলে আমিতো জানো কিমান হয় 33ৰ পৰা -2 কৰিলে 31 পাই আছো। তাৰ মানে লজিকটো এনেকুৱা হৈ আছে নেকি গিভেন নাম্বাৰৰ লগত * 3 কৰি তাৰ পাছত -2 কৰোতে পাই আছো নেকি। এবাৰ আমি 14ত ভেৰিফাই কৰো, 14 * 3 কৰিম তাৰ পিছত -2 কৰিম, 14 * 3 42 -2 কৰিলে 40 পাই আছো। তাৰ মানে এইটোৱে লজিক হৈ যাব। লজিকটো কেনেকৈ লিখিম গিভেন নাম্বাৰটো যদি n হয় nক আমি * 3 কৰি -2 কৰি পাই আছো, এইটো বহুত ইজি হয়। ঠিক আছে, এইটো লজিক nৰ কথা সুধিছে ন আমাৰ, ইয়াতে কুৱেশ্চন মাৰ্কৰ ভ্যালুটো এই কুৱেশ্চন মাৰ্কৰ ভ্যালুটো দি দিছে। তো কুৱেশ্চন মাৰ্কত কি হ'ব 25 হ'ব, কাৰণ 14ৰ পৰা 40 চাইছো ন, ইয়াৰটো কুৱেশ্চন মাৰ্কৰ পৰা 25 চাই ডাইৰেকশনটো সেম ৰাখিব লাগিব। আমাক n ৰ ভ্যালু সুধিছে, তাৰ মানে n * 3 -2 কৰিলে আমি 25 পাই আছো। তো এইটো ইয়াতে n ৰ ভ্যালু অপচনৰ পৰা আমি পুট কৰিব পাৰো, নহলে এইটো সলভ কৰিলেও আহি যাব, যেনেকৈ কৰিলেও হ'ব। তো আলটিমেটলি n ৰ ভ্যালু কিমান আহিব 9 * 3 27 -2 কৰিলে 25 পাই আছো। অপচন বি ইজ দা কাৰেক্ট আনসাৰ। কুৱেশ্চন নম্বৰ 46। 46ত কি দিয়া আছে 76
76 ৰ পৰা 11 হৈছে নাম্বাৰটো সৰু হৈ গৈছে তাৰমানে ইয়াতে মাইনাস বা ডিভিজনৰ কিবা এটা লজিক লাগিব 88 ৰ পৰা কিমান হ'ব কাৰণ 88 তকৈ সৰু নাম্বাৰে দিয়া আছে অপচন বিলাকত চালেও আৰু 68 ৰ পৰা 9 হৈছে নাম্বাৰটো সৰু হৈ গৈ আছে গতিকে আমি কেনেকৈ চাম 76 ক সৰু কৰিবৰ কাৰণে প্ৰথমতে ডিভাইডে কৰি চাম কাৰণ 76 টো কিহেৰে ডিভাইড হৈ আছে 4 এৰে ইভেন 68 টো 4 এৰে ডিভাইড হৈ আছে 88 টো ডিভাইড হৈ আছে এটো মাইন্ডত আহিব লাগিব নাহিলেও সৰু কৰিব লাগে কাৰণে 76 টো সৰু কৰিবৰ কাৰণে 4 এৰে ডিভাইড কৰি দিম কিমান আহিব 19 লাগে কিন্তু 19 আহিছে আমাক লাগে 11 এটো 19 ৰ পৰা 11 যাব লাগিলে কিমান মাইনাস কৰিব লাগিব 8 মাইনাস কৰিলে আমি 11 পাই আছো তাৰমানে গিভেন নাম্বাৰটোক আমি ডিভাইডেড বাই 4 কৰিলো প্ৰথমতে তাৰ পাছত -8 কৰিলে আমি কোৱেশ্চন মাৰ্কটো পাই আছো এতিয়া এটো পাই আছো বুলি কৈছো হয় না নহয় আকৌ 68 ত ভেৰিফাই কৰি চাব লাগিব 68 দিয়া আছে ডিভাইডেড বাই এটো লজিকৰ পৰা চালে কি কৰিম 68 ক 4 ৰে ডিভাইড কৰিম হ'ব -8 কৰিম 68 ক 4 ৰে ডিভাইড কৰিলে কিমান আহিব 17 -8 কৰিলে কিমান আহি আছে 9 তাৰমানে আমি লজিকটো কনফাৰ্ম হৈ গলো কি বুলি লিখিম গিভেন নাম্বাৰটো যদি n হয় n ক আমি 4 ৰে ডিভাইড কৰিম তাৰ পাছত -8 কৰিলে আমি কোৱেশ্চন মাৰ্কটো পাই আছো ঠিক আছে তো আমাক ইয়াতে n ৰ ভ্যালু কিমান দিয়া আছে 88 বাই 4 -8 কৰিলে আমি কোৱেশ্চন মাৰ্ক পাম 88 বাই 4 কিমান হ'ব 22 -8 হয়নে তো আনসাৰ কিমান আহিব 14 তো আনসাৰ অপচন বি ইজ দা কাৰেক্ট আনসাৰ ইয়াৰ লজিকটো এটো আছিল 24 9 আৰু 21 34 16 আৰু 33 ইয়াতো অপচন বিলাকৰ নাম্বাৰ বিলাকো বহুত বেছি ডিফাৰেন্সত নাই ইয়াতো হেনেকুৱা ধৰণৰ লজিক লাগি থাকিব ভিডিওটো পজ কৰি অকমান ট্ৰাই কৰিলে ভাল হয় যে প্ৰথমতে যদি 24 9 আৰু 21 চাও আৰু সাইমালটেনিয়াসলি আমি এটোটো ভেৰিফাই কৰিব লাগিব 34 16 আৰু 33 24 9 আৰু 21 ত যদি চাও 21 আৰু 9 ৰ মাজত ডিফাৰেন্স কিমান আছে এই দুটাৰ মাজত 12 আছে হয় ঠিক আছে আৰু 12 ৰ পৰা 24 টো বনাব পাৰি নেকি পাৰি ইনটু 2 কৰিলা মানে এনেকুৱা নেকি এই দুটা নাম্বাৰৰ ডিফাৰেন্স ঠিক আছে ডিফাৰেন্স ইনটু জি আহিব তাৰ লগত 2 কৰিলে এই নাম্বাৰটো পাই আছো নেকি ফাৰ্স্ট নাম্বাৰ এটা ভেৰিফাই কৰি চাম তাৰ পিছত ফাইনাল লজিকটো লিখি এই দুটাৰ ডিফাৰেন্স ললে কিমান হ'ব 17 আৰু ইনটু 2 কৰিলে 34 পাই আছো হৈ গল তাৰমানে এটা কেনেকৈ লিখিম লজিকটো মই লিখি দেখাইছো গিভেন নাম্বাৰ কেইটা এ বি সি বুলি ধৰি লওঁ ইয়াতে আমি কি কৰিছো এই দুটা ডিফাৰেন্স লৈছো এনেও ইয়াতে এই পজিশনৰ নাম্বাৰ কেইটা ডাঙৰ নাম্বাৰ দিয়া আছে ন বিটকৈ এইটোতকৈ এইটো ডাঙৰ এইটোতকৈ এইটো ডাঙৰ একে প্যাটাৰ্নতে দিয়া আছে গতিকে আমি লিখিব পাৰো ডিফাৰেন্স এই দুটা নাম্বাৰৰ মাজত ডিফাৰেন্স বুলি কোৱাতকৈ কোনটোৰ পৰা কোনটো মাইনাস কৰিছো ডাইৰেক্ট লিখিবই পাৰো তো সি মাইনাস বি কৰিলো ঠিক আছে ইনটু 2 কৰিলে আমি এটো পাই আছো এখাত লজিকটো এনেকুৱা কোৱেশ্চন আগতে আৰু কৰাইছো কিন্তু ইয়াতে নাম্বাৰ কেইটা অলপমান বেলেগ মানে সৰু ডাঙৰ দেখাত অলপ বেলেগ হৈ আছে কিন্তু এটো বহুত কমন লজিক হয় দুটা নাম্বাৰ ডিফাৰেন্স লৈ ইনটু কিবা নাম্বাৰ কৰিলে ফাৰ্স্ট বা সেকেন্ড যিকোনো নাম্বাৰ এটা পাব পাৰি এতিয়া অপচনত হেতু ভেৰিফাই কৰি চালে হ'ল ইয়াৰ আগৰ কোৱেশ্চন এটাটো কৈছিলো ন মানে এটোৰ ইউনিট ডিজিট চাব পাৰি এটো কেনেকৈ আহি আছে কিবা নাম্বাৰৰ লগত ইনটু 2 কৰাৰ পিছত এ আহি আছে গতিকে আমি এটো এৰ ভ্যালুটো এ মানে ফাৰ্স্ট নাম্বাৰটো আমি ইভেন ডিজিট পাব লাগিব ইয়াতে এটো ইভেন নহয় তাৰমানে এটো অপচন নহব এটো নহয় এই দুটাত হয় সি বা ডি এ হ'ব ঠিক আছে আৰু সি আৰু বি ইউনিট ডিজিটৰ লগত ইনটু 2 কৰিব লাগিব সি আৰু বি ইয়াতে ইউনিট ডিজিট চালে হ'ল 8 - 8 কিমান হ'ব 0 * 2 0 আহিব লাগিছিল ইউনিট ডিজিট এটো এটা মানে এটো নহব আলটিমেটলি অপচন ডি এ কাৰেক্ট হ'ব আৰু বাকি কোনোবাই কৰি চালেও কৰিব পাৰে 30 - 9 কিমান হ'ব 21 30 - 9 কিমান হ'ল 21 * 2 কৰিলে আমি 42 পাই আছো তাৰ মানে অপচন ডি ইজ দা কাৰেক্ট আনসাৰ আজি ভিডিওটিত ইমানেই ভিডিওটি চাই ভাল লাগিছে যদি লাইক কমেন্ট সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা আজিলৈ এৰিছো ধন্যবাদ